নমস্কাৰ সকলোকে। আৰু যি লক্ষী পূজা, সেইকাৰণে চাদৰ মেখেলা পিন্ধিছোঁ। এইফালে ঠগীৰ যোগাৰ কৰিছোঁ আৰু আনফালে ব্লগটো আৰম্ভ কৰিছোঁ। সকলোকে লক্ষী পূজাৰ শুভেচ্ছা জনাইছিলোঁ আৰু লগতে সকলোৰে ঘৰবোৰ ধনে ধানেৰে আগুৰি পৰক তাৰে কামনাৰে। আৰু এয়া হৈছে মোৰ ঠগী। আৰু কিবা ভুল হ'ব পাৰে ঠগীখিনি পাততে আপোনালোকে দুখ নধৰিব, যিমানখিনি পাৰোঁ সিমান কে কৰিব চেষ্টা কৰিছোঁ। আৰু ইফালে বাহিৰত চাকি জ্বলাই আছোঁ। আজি আমাৰ ৰুমত কোনোৱে নাই, জেঠাহঁতো নাই, খুৰীও নাই। কালি খুৰী পৰাৰ কাৰণে আজি মেডিকেল যাব লগা হৈছে আৰু সেইকাৰণে আজি ৰুমত মই অকলে। ভাল নালাগে, লক্ষী পূজা বা কিবা উৎসৱ পাৰ্বণত মানুহ নাথাকিলে একদম বেয়া লাগি আছে। সকলোৰে ঘৰৰ দৰ্জাবোৰ বন্ধ হৈ আছে, লগতে মই চাকি জ্বলাই দিলোঁ কাঠিত। আৰু ইফালে মোৰ ডুনিটো আৰু ঠগীখন এবাৰ আৰু দেখুৱাই দিলোঁ, এয়া চাকি জ্বলি আছে। আৰু এয়া হৈছে লক্ষী পূজাৰ প্ৰসাদ, ভাঙিলোঁ আৰু প্ৰসাদ খালোঁ। প্ৰসাদখিনি খাই বহুত ভাল লাগিলে। আৰু মুগৰ লগত যদি নাৰিকল বেছিকৈ দিওঁ তেতিয়াহ'লে বহুত ভাল লাগে। আৰু ইফালে আমাৰ ভণ্টি খোৱা যোগাৰ কৰিছে, তাইক আৰু আজি ঘৰত মানুহ নহৰ কাৰণে মাতি আনিলোঁ। আৰু তাই আহিলে, ভাইটি থৈ গ'ল, আহি গ'ল আমাৰ বাবু, মাকৰ লগত বাবু আহিল, আৰু লগতে আমাৰ লক্ষীটো আহিছে। যিহেতু আমাৰ ঘৰত মই আৰু আমাৰ মুনু আহি গ'ল আজি এক ধূলিৰ লক্ষীৰ ৰূপত। আৰু বাবু আৰু মুনু এতিয়া আমাৰ ঋষিৰ লগত আছে, আৰু ঋষিৰ তামাম ফুটিৰ বাবু আহিছে কাৰণে। আৰু লগতে ঋষি এটা ষ্টিকাৰ মাৰিছে, এই ষ্টিকাৰটো কিমান বাৰ যি এই ভিডিঅ'টোত দেখুৱাই দিছে আপোনালোকক। আৰু সকলোৰে এইটো ষ্টিকাৰ আপোনালোকে মাৰিছেনে নাই ক'বচোন কমেণ্ট কৰি। মই কিন্তু সৰুতে মাৰিছিলোঁ আৰু আমি তেতিয়া আঠানাতে পাইছিলোঁ। আৰু এইটো ষ্টিকাৰ সি চকলেটে সৈতে পাইছে, 5 টকা লৈছে। সেই আঠানাৰ যুগ আৰু 5 টকাৰ যুগ কিমান সলনি হৈ গ'ল। আৰু এইফালে মই নাৰিকল ভাজি আছোঁ, ভাবিছোঁ যিহেতু আজি ৰুটি খাম সেইকাৰণে আটাৰ পিঠা বনাওঁ। এয়া আটাখিনি মাৰা হৈ গ'ল। আটাৰ পিঠা কৰিম বুলি ভাবিছিলোঁ, কিন্তু কি হ'ব, আটাৰ পিঠা কৰিলোঁ এইবাৰ হাতেৰে, কাৰণ যোনখন মই সাজেৰে কৰোঁ সেইখন ভাঙি গ'ল। সেইকাৰণে হাতেদিয়ে কৰিব লগা হৈছে, ধুনীয়া নহয় হাতেদি কৰিলে। সেইকাৰণে একদম কিবা খাব পৰা হৈছে সেইটোৱে, কিন্তু অলপো ভাল নালাগিল। পুৰাৰ পিছতো একদম চাইজ নুঠিল পিঠাখিনিত। আৰু কিবাকৈ এনেদৰে মিলাই আজি ৰুটিৰ লগত এনেকৈ নাৰিকলৰ পিঠা খাব লাগিব। আৰু এয়া হৈ গ'ল মোৰ পিঠা কৰা। আৰু লগতে এইখন কৰিছে ভণ্টি, এই ভণ্টিৰ পিঠাখনৰ চাইজ চাওক আৰু তাই বানি আছে। আৰু এতিয়া মই কৰ কাৰণে লাজতে হাইট থাকিব নোৱাৰা হৈছে। আৰু হাতেদি কৰিলে সিমানখিনি চাইজ ঠিক নহয়। আৰু এতিয়া মই নাৰিকলৰ পিঠাখিনি ভাজি আছোঁ, লগতে আহি গৈছে আমাৰ ঋষি ডিষ্টাৰ্ব দিবৰ কাৰণে, সিও বোলে ভাজে। যদি মই ভাজিব দিওঁ বা পিঠাখিনি দিব দিওঁ চিটকে আহি যাব, ৰিফাইণ্ড পৰি যাব, বহুত ভয় লাগে। তথাপিতো সি নামানে, দি দিলে এখন পিঠা। আৰু এতিয়া মই পিঠাখিনি পুৰিছোঁ আৰু আপোনালোকে চাইজটো চাই নাহে আহিব। আৰু লগতে প্লিজ পিঠাখিনি চাই বেয়াকৈ কমেণ্ট নকৰিব, যিহেতু হাতেৰে কৰিছোঁ, কিবাকৈ খাব পৰা হৈছে আৰু সেইটোৱে বহুত। কুকাৰত মই বুটৰ দালি উহাইছোঁ, 3টা চিটি মাৰি দিছোঁ আৰু এয়া হৈ গ'ল মোৰ উহ। আৰু এতিয়া মই তেল মাৰি ল'ম, একদম চিম্পুলকৈ বনাম। আজি বেছি মছলাও নিদিওঁ আৰু জ্বালা চালা নিদিওঁ। পিঁয়াজ অকল এটা দিছোঁ অলপ ডাঙৰ চাই কাটি, আৰু জ্বালা নিদিওঁ কাৰণ ৰুচি খাব সেইকাৰণে। আৰু আদা নহৰু এইখিনি ভণ্টি পিচি থৈ দিছিল খুন্দনাত, সেইখিনি দি দিম। আৰু এতিয়া হালধি গুড়ি, জিৰা দিছোঁ আৰু আদা নহৰু এইখিনি অলপ সময় মই ভাজি ল'ম। আদা নহৰুখিনি কাঁচাকণটো যোৱালৈকে আৰু সেইখিনি ভজাৰ পিছত মই দালিখিনি তেল দি দিম আৰু উতল হাত অলপ গৰম মছলা দিম। একদম চিম্পুলকৈ বনাইছোঁ। আৰু আৰু ঋষিক প্ৰথমতে খাব দিওঁ, সি বোলে ভোক লাগিছে, সি ৰুটি ঘুগনি বনালি সোনকালে ভোক লাগে, সি বহুত ভাল পায়, সেইকাৰণে এইখিনি আমাৰ ঋষিৰ কাৰণে। আৰু ঋষিক খোৱাৰ পিছত আমি খাম মুনু আৰু মই। আৰু এতিয়া আমাৰ ঋষি খাইছে, আৰু ঋষি কেনেকুৱা হৈছে মই সুধিছোঁ, সদৃচিনা শুনাই। আৰু ঋষি কৈছে তামাম সদ হৈছে বোলে, কিন্তু কেতিয়াবা এনেদৰে মছলা নিদিয়াকৈ খালেও বহুত ভাল লাগে।
আৰু আজিৰ ব্লগটো এইখিনিয়ে আছিল। যদি ব্লগটো চাই ভাল লাগিল তেতিয়া লাইক কৰিব, কমেন্ট কৰিব, লগতে মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিল শ্বেয়াৰ কৰিব। যদি ইউটিউবত চাই আছে তেনেহ'লে চেনেল ছাবস্ক্ৰাইব কৰিব, ফেচবুকত চাই আছে যদি পেজটো ফ'ল' কৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।